ভূপেন পুৰাণ। আগৰ দিনত ৰজা মহাৰজাবিলাকৰ মাজত তেনেকুৱা বৈবাহিক প্ৰস্তাৱক লৈ মহাভাৰতৰ যুগতো বহুত যুদ্ধ হৈছিল। আজি মহাভাৰতৰ যিটো মূল কাহিনী, সেই কাহিনীটো কি আছিলে, যে গান্ধাৰীক তেওঁৰ বংশই ধৃতৰাষ্ট্ৰলৈ বিয়া দিব বিচৰা নাছিলে। পিতামহ ভীষ্মই জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে, যিটো কাৰণে পিছত গোটেই শকুনিৰ 100 ভাতৃক জেলত ভৰাই থৈছিলে আৰু তাৰ পিছত প্ৰতিশোধ ল'বৰ কাৰণে 99 জনে নেখাই পেলাই শকুনিক খুৱাই ৰাখিছিলে আৰু শকুনিয়ে মোমায়েকৰ মৰমৰ ভাও দেখুৱাই পেলাই গোটেই কৌৰৱক পাছত ধ্বংস কৰি পেলাই প্ৰতিশোধ লৈছিলে। মহাভাৰতৰ যদি একেবাৰে উৎসলৈ আপুনি যায়, সেইটো আপুনি লভ জেহাদ বুলিয়ে ক'ব পাৰে। আপুনি চাই ল'ব, কংগ্ৰেছ সভাপতিৰ মুখত মহাভাৰতৰ অপব্যাখ্যা। এবাৰ দুবাৰ নহয়, ইয়াৰ পূৰ্বেও বহুবাৰ ৰাজনৈতিক বক্তব্যৰ উত্তৰ দিবলৈ গৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ৰামায়ণ মহাভাৰতৰ অপব্যাখ্যা দাঙি ধৰিছিল। এইবাৰ ভূপেন বৰাৰ এই বক্তব্যৰ কাৰণে প্ৰদেশ কংগ্ৰেছৰ ভিতৰচৰাটো সৃষ্টি হৈছে এক প্ৰকাৰৰ খলকনি, যে ধৃতৰাষ্ট্ৰই দ্ৰৌপদীক বিয়াৰ ক্ষেত্ৰত, কি কয়, গান্ধাৰীক বিয়াৰ ক্ষেত্ৰত গান্ধাৰী পৰিয়ালৰ কাৰো সন্মতি নাছিলে, গান্ধাৰী পৰিয়ালৰ সন্মতি নাছিল আৰু সেইকাৰণে গান্ধাৰীয়ে ধৃতৰাষ্ট্ৰৰ মুখ নেচাওঁ বুলিয়ে চকুত কোলা কাপোৰ বান্ধিছিলে। আপুনি দ্ৰৌপদী ইচ্ছা কৰা হ'লে দ্ৰৌপদীয়ে যদি অভিযোগ নকৰিলেহেঁতেন, দ্ৰৌপদীয়ে যদি প্ৰতিবাদ নকৰিলেহেঁতেন, সূত্ৰ পুত্ৰ বুলি যিটো সত্ৰ আছিলে দ্ৰৌপদীৰ সয়ম্বৰত, সত্ৰটো কি আছিলে, যে তললৈ চাই পেলাই ওপৰত ঘূৰি থকা মাছটোক শৰবিদ্ধ কৰিব লাগে চকুত, সেইটো কৰ্ণই পাৰে। কিন্তু কৰ্ণই যেতিয়া কাঁডাল মাৰিবলৈ ল'লে দ্ৰৌপদীয়ে কি ক'লে, যে মই সূত্ৰ পুত্ৰৰ লগত বিয়া নহওঁ। আপুনি কাষ্টৰ ক্ষেত্ৰত এইটো নতুনকৈ মুখ্যমন্ত্ৰীয়ে আৱিষ্কাৰ কৰা নাই, এইটো তাহানি যুগৰ পাছ। ৰাজ্যজুৰি নিন্দিত ভূপেন বৰা, কথাত বতা পাই কথাত কটা যায়, নিজৰ মুখ চম্ভালিব নোৱাৰি নিজ দল চৰকাৰৰ লগতে হিন্দু সমাজৰ সন্মুখত ভূপেন বৰা লজ্জিত। আচলতে আমি আজি দৰং জিলা যুৱ মৰ্চাৰ এখন এজাহাৰ, পশ্চিমবংগলৈ মণ্ডল যুৱ মৰ্চাৰ এখন এজাহাৰ আৰু নগল মণ্ডল সমিতি এখন এজাহাৰ আৰু পূব মংগলীয় মণ্ডল সমিতি, মুঠ 4খন এজাহাৰ আমি আজি মঙ্গলে সদৰ থানাত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছোঁ। ৰাজ্যৰ থানাই থানাই এজাহাৰৰ বৰষুণ। মহাভাৰতত ভগৱান শ্ৰীকৃষ্ণ গান্ধাৰী দ্ৰৌপদীৰ চৰিত্ৰৰ অপব্যাখ্যা কৰিছিল। লাভ জেহাদৰ সংজ্ঞা দিবলৈকৈ হিন্দু দেৱ দেৱীৰ জেহাদীৰ সৈতে তুলনা কৰি ঘৃণাৰ পাত্ৰ হৈ পৰিছে কংগ্ৰেছ সভাপতিজন। বঙাইগাঁৱৰ পৰা মুখ্যমন্ত্ৰীৰ ৰঙা চকু দেখিয়ে নিশাৰ ভিতৰতে ককাই দেখালে ভূপেন বৰাক সপোন। আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে, আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব। পুৱাই ক্ষমা ভিক্ষা ৰাজ্যবাসীৰ আগত। ইয়াৰ পিছতে বিজেপি বিধায়কসকলে একাধিক্ৰমে আক্ৰমণৰ লক্ষ্য কৰি লয় ভূপেন বৰাক। কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়াই যিটো ধাৰাক বিশ্বাস কৰে, যি জেহাদক বিশ্বাস কৰে, তাৰ প্ৰতিফলন নেচাৰেলি কালি তেওঁৰ বক্তব্যত প্ৰতিফলন হৈছিলে। যোৱাকালি তেওঁ যি বক্তব্য দিছিলে, তেওঁ যি চিন্তাধাৰাক আজিৰ দিনত প্ৰতিনিধিত্ব কৰে, সেই চিন্তাধাৰাৰ প্ৰতিফলন ঘটিছিলে। আৰু যেতিয়া হিতে বিপৰীত হ'ল,
আজি তেওঁ কৈছে যে ককাকৰ নিৰ্দেশতহে তেওঁ ক্ষমা খুজিছে, নিজৰ বিবেকেৰে ক্ষমা খোজা নাই। গতিকে ককাকৰ নিৰ্দেশত ক্ষমা খুজিছে, ক্ষমা খোজাটো ভাল কথা, কিন্তু কেৱল ৰাজনৈতিক থাকি কেইটামান ভোটৰ কাৰণেই, বিশেষ সম্প্ৰদায়ৰ কেইটামান ভোটৰ কাৰণেই যদি এনেকৈ ভাৰতীয় সভ্যতা সংস্কৃতিক উপলঙা কৰা হয় তেতিয়াহ'লে কিন্তু ভগৱানেও মাফ নকৰিব। আৰু তেওঁ ককাকক যেতিয়া কালি লগ পাইছিলে, ইলেকশ্যনৰ ৰিজাল্ট কি হ'ব সেইটো সুধি ল'ব লাগিছিলে চৌবিছত। আৰু ভূপেন বৰা ডাঙৰীয়াই যিটো তুষ্টিকৰণৰ ৰাজনীতিত গৈ ইমানেই অন্ধ হৈ পৰিলে, য'ত মহাভাৰতক টানি আনিলে, য'ত গান্ধাৰীক টানি আনিলে, য'ত শ্ৰীকৃষ্ণৰ ৰূপক তেওঁ অৰ্জুনক টানি আনিলে, তেওঁ ইমান জ্ঞানী গুণী ব্যক্তি আৰু তেওঁৰ পৰা এইখিনি ইমান জ্ঞান দিয়াৰ পাছত তেওঁ যিখিনি মন্তব্য কৰিলে, ইয়াত আৰু ভাৰতীয় সংস্কৃতি সভ্যতাক বিশ্বাস কৰা মানুহৰ ইয়াতকৈ আৰু ডাঙৰ অপমানৰ কথা নাই। তেওঁ লাভ জেহাদক যিটো বস্তু তেওঁ কম্পেয়াৰ কৰিলে মহাভাৰতৰ লগত, ভূপেন বৰা ডাঙৰীয়াই ক্ষমা খুজিলেও এইটো কোনো হিন্দু মানুহে, ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিক বিশ্বাস কৰা কোনো মানুহে এইটোক খুব সহজে ল'ব নোৱাৰে আৰু আমি খুব লজ্জিত। আৰু তেখেতে ৰাজনীতিক আনি মহাভাৰতৰ লগত জোৰ দিবলগীয়া হৈ গ'ল, ইমানেই তুষ্টিকৰণ কৰিবলগীয়া হ'লে কংগ্ৰেছৰ অৱস্থা ইমানেই বেয়া অৱস্থালৈ গৈছে। ৰুক্মিণী আৰু প্ৰভু শ্ৰীকৃষ্ণৰ লগত যদি লাভ জেহাদাক তুলনা কৰিবলৈ যায়, ইয়াতকৈ লজ্জাজনক, ইয়াতকৈ দুখজনক আৰু কথা থাকিব নোৱাৰে। মই আচৰিত হৈছোঁ যে তেখেতে সেইখন কাব্যৰ লগত এই লাভ জেহাদক কেনেকৈ তুলনা কৰিব পাৰিলে। তেখেতৰ DNAটো মই চাব লাগিব, তেখেতৰ ব্লাডত বংগীয় মুছলমানৰ তেজ কেনেকৈ সোমাল এইটো আমি চাব লাগিব। আৰু মোৰ বিশ্বাস হৈছে তেওঁ নিশ্চয় বংগীয় মুছলমানৰ আগ্ৰাসন হৈছে। আৰু সেইকাৰণে ভূপেন বৰাক মই কৈছোঁ যে আপুনি শ্ৰী ভূপেন বৰা ৰাখিব নালাগে, কাজী ভূপেন বৰা নামটোৰে আপোনালোকক আজিৰ পৰা আমি এটা নামকৰণ কৰিলোঁ। আৰু জ্বলি থকা জুই কৰা দেখি হঠাৎ দিল্লী গমন ভূপেন বৰাৰ, নিজ দলৰ সভাপতিৰ কাণ্ড দেখি হতবাক দলীয় কৰ্মী নেতা, ক্ষোভৰ বহিঃপ্ৰকাশ। ভূপেন বৰা ডাঙৰীয়া, মই উপদেশ দিছোঁ যে আপুনি শাস্ত্ৰ কথা সকলো সময়তে আপুনি কৈ থকাতকৈ আপুনি এটা কাম কৰক, অলপ দিনৰ কাৰণে আপুনি আমাৰ কোনোবা এখন সত্ৰলৈ গৈ সত্ৰৰ পৰম্পৰা আৰু সত্ৰৰ নীতি নিয়ম মানি তাৰ সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ, সত্ৰাধিকাৰ প্ৰভুৱে যদি আজ্ঞা দিয়ে সম্পূৰ্ণ তাত এটি ভকতি জীৱন লওক, ভকত হৈ থাকক। আৰু ভকত হৈ থাকি পেলাই অলপ দিন তাত ভকত হিচাপে শাস্ত্ৰ জ্ঞানৰ কথা পাতি মনটো মুকলি কৰি আকৌ আহি পেলাই পাৰ্টি কাম কৰক। আৰু তেখেত নথকা কিন্তু আমি এছ দলে আমি ডেফিনেটলি চলাই থাকিম। ভিডিঅ' জাৰ্নেলিষ্ট অমৰ দেউৰীৰ সৈতে অভিজিত আচাৰ্যৰ ৰিপৰ্ট, টাইম 8।